ধনী ভাৰ্চেছ দুখীয়া মাত্ৰ 3 পৰা 4 মিনিটতে আজি আপুনি গম পাব যে এজন ধনী আৰু দুখীয়া মানুহৰ চিন্তাত কি পাৰ্থক্য থাকে। তাৰ আগতে কৈ থওঁ যে ধনী বা দুখীয়া মানুহৰ বাস্তৱত পিছত, কিন্তু তাৰ আগতে মগজুত থকা চিন্তাই মানুহক ধনী বা দুখীয়া তৈয়াৰ কৰে। এইটো মই কোৱা কথা নহয়, বিশ্বৰ বেষ্ট চেলিং বুক ৰিচ ডেড এণ্ড পুৱাৰ ডেড নামক কিতাপখনত কোৱা হৈছে। সেই সেনেকুৱা চিন্তা মনৰ পৰা বাদ দিয়ক যে ধনী হোৱাৰ বাবে কোনো চিন্তাৰ দৰকাৰ নহয়। যি হোৱাৰ এনেই হ'ব, পৰিশ্ৰম কৰিলেই মানুহ ধনী হয়। নহয় বন্ধু, কেৱল পৰিশ্ৰম কৰিলেই মানুহ ধনী নহয়, কাৰণ পৰিশ্ৰম গাধও কৰে। বুদ্ধিৰে পৰিশ্ৰম কৰাটো দৰকাৰ, আৰু এই বুদ্ধি আহিব ক'ৰ পৰা? সঠিক চিন্তাৰ পৰা। ঠিক আছে, তেন্তে আহক চিধা আহোঁ কামৰ কথাত। পইণ্ট নম্বৰ 1, চিন্তা ডাঙৰ কৰা। এয়া 2 দিন আগৰে কথা। মই আৰু মোৰ পৰিচিত বন্ধু এজন মেঘালয়ৰ উদ্দেশ্যে যাত্ৰা কৰি আছিলোঁ। গাড়ীত বহি থাকোঁতে আমাৰ ডিম্পুদাই কিনা মাহিন্দ্ৰা থাৰ এখন তেওঁ দেখা পালে। থাৰখন দেখি তেওঁ বৰ আনন্দিত হ'ল আৰু লগতে থাৰখনৰ বিষয়ে বহুতো প্ৰশংসা কৰিব ধৰিলে। পিছত তেওঁক মই সুধিলোঁ যে আপুনি এই থাৰ কিনাৰ কিবা প্লেন বনাইছে নেকি? কেতিয়া কিনিব? এই প্ৰশ্নৰ উত্তৰত তেওঁ ক'লে, নহয় বন্ধু, মোৰ ইমান যোগ্যতা নাই। যি দাম গাড়ীখনৰ, ইমান পইচা ক'ত পাম? যি বস্তু যোগ্যতাৰ বাহিৰত, সেইটোক লৈ সপোন দেখি কি লাভ? সেইদিনা তেওঁক মই ভালেই কেইষাৰমান কথা ক'ব খুজিছিলোঁ, কিন্তু পিছত ভাবিলোঁ যে কি লাভ? বুজি চুজি একো নেপায়, কাৰণ যি ভূতে তেওঁৰ মগজুত বাসস্থান বান্ধিছে সেয়া কোনো বাবা নমতাকৈ ইয়াৰ ঔষধ বিচৰাটো টান। সেয়েহে ইয়াৰ পৰা পোৱা যায় পইণ্ট নম্বৰ 1, চিন্তা ডাঙৰ কৰা। কাৰণ আপুনি যদি আজি মোৰ দৰে শ্বিলঙলৈ যাবলগীয়া হয়, তেন্তে আপোনাৰ মগজুই আপোনাক কি অফাৰ কৰিব? গাড়ী, নহয় জানো? আপুনি যদি শ্বিলঙৰ পৰা দিল্লীলৈ আহিবলগীয়া হয়, তেন্তে মগজুত কি আহিব? ট্ৰেইন। একেদৰে দিল্লীৰ পৰা লণ্ডনলৈ যাবলগীয়া হ'লে মনত কি আহিব? এৰোপ্লেন। এয়াই হ'ল খেল। চিন্তা ডাঙৰ কৰক, জীৱন, কাম, পদ্ধতি চব সলনি হৈ যাব। জীৱন সলনি হ'ব, বিকজ ৰিচ পিপুল থিংক বিগ এণ্ড পুৱাৰ পিপুল থিংক স্মল। মই 100% নিশ্চিত যে মোৰ সেই বন্ধুজন যদি এলেহুৱা, ভয় লগা চিন্তা মনত ধৰি ৰাখে, তেন্তে মাহিন্দ্ৰা থাৰটো দূৰৰে কথা, আৰ্থিকভাৱে সচ্ছল হোৱাৰ পিছতো বাইক এখনো তেওঁ কিনোতে টান হ'ব। কাৰণ আমাৰ মগজু আৰু মিঠাইৰ পেকেটৰ লগত পোৱা সেই ৰবৰ প্ৰায় একেই। যিমানেই পৰিশ্ৰম কৰিব, সিমানেই ফুল মটিভেশ্যনৰ সৈতে পৰিশ্ৰম কৰিব মন যাব। যিমান জ্ঞান ভৰাব, সিমানেই জ্ঞানী হ'ব। আৰু লগতে যিমান এলেহুৱা চিন্তা পোষণ কৰিব, সিমানেই বেছি এলেহুৱা হ'ব। কাৰণ সঁচা কথাটো হ'ল, প্ৰতিজন মানুহৰ মাজত এনে কিছুমান ছুপাৰ পাৱাৰ থাকে যে তেওঁ যদি বিচাৰে তেন্তে যি ইচ্ছা তাকেই কৰিব পাৰে। হয়, মই ৰিপিট কৰিছোঁ, যি ইচ্ছা তাকেই কৰিব পাৰে। কেৱল সঠিক চিন্তাৰ লগতে স্মাৰ্ট ৱৰ্ক কৰাৰ প্ৰয়োজন। পইণ্ট নম্বৰ 2, কিছু মানুহৰ অভ্যাস থাকে দেখিব, যি ধনী মানুহক ভাল চকুৰে নেদেখে, তেওঁলোকক হিংসা কৰে। আপুনি যদি তেওঁলোকৰ কাষত গৈ কোনো ধনী মানুহৰ বিষয়ে উল্লেখ কৰে, তেন্তে দেখিব তেওঁ সিমান বেছি ভাল ৰেছপন্স নকৰে। এনেকুৱা মানুহ আছে নহয় আমাৰ সমাজত। তেওঁলোকৰ মতে ধনী মানুহবোৰ চোৰ, 2 নম্বৰী কাম কৰে, কাৰণ সঠিক মানুহবোৰে কেতিয়াও ধনী হ'ব নোৱাৰে। এনেকুৱা হ'ল সেই মানুহবোৰৰ চিন্তা। কিন্তু ইয়াৰ বিপৰীতে ধনী মানুহবোৰক যদি আপুনি লগ পায়, তেন্তে দেখিব তেওঁলোক বেছিভাগ ক্ষেত্ৰত সম্পূৰ্ণ বিপৰীত হয়। কাৰণ ধনী মানুহবোৰে অন্য মানুহৰ সফলতাত নজ্বলে, হিংসা নকৰে, আনকি সেইটোক ইনস্পিৰেশ্যন হিচাপে লৈ তেওঁলোক আৰু বেছি সফল হয়। আপুনি যদি পৃথিৱীৰ আটাইতকৈ ধনী মানুহবোৰৰ জীৱনী অধ্যয়ন কৰে, তেন্তে গম পাব যে ধনী মানুহ সদায় জ্ঞান অৰ্জনত আগ্ৰহী। নিজৰ কামক কিদৰে আগুৱাই লৈ যাব পাৰি সেয়াক লৈ ব্যস্ত। অন্য মানুহৰ সমালোচনাত সময় নষ্ট কৰাৰ সময় তেওঁলোকৰ হাতত নাথাকে। ধনী মেণ্টেলিটিৰ মানুহবোৰে সদায় নতুন বস্তু জনাত আগ্ৰহী, কিন্তু গৰীব চিন্তাৰ মানুহৰ মুখত শুনা পাব যে মই সকলো জানো, মোক শিকাব নালাগে। সেয়ে আমাৰ জীৱনত পৰিৱৰ্তন আনিব বিচাৰিলে তেন্তে আমি জানো এই ৱাৰ্ডটো পাহৰিবই লাগিব। কাৰণ আমি জানো আমাৰ জ্ঞান এই বিশ্ব ব্ৰহ্মাণ্ডৰ ক্ষুদ্ৰ ধূলিকণাতকৈও কম। সেইবাবে বিশ্বৰ টপ ৰেংকৰ ধনী মানুহবোৰে, ৱাৰেন বাফেট, বিল গেটছ, মাৰ্ক জুকাৰবাৰ্গৰ নিচিনা মানুহবোৰে আমাৰ স্কুল কলেজৰ টপাৰতকৈও বেছি কিতাপ পঢ়ে। সেয়ে আপুনি যদি সফল হ'ব বিচাৰে, নিজকে মিডিল ক্লাছ শ্ৰেণীৰ পৰা উঠাই আনিব বিচাৰে, তেন্তে কিতাপ পঢ়া আৰম্ভ কৰক। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ লেচনটি হ'ল, আপুনি যি শিকে সেইবোৰ নিজস্ব লাইফত এপ্লাই কৰক। তেতিয়াহে আপুনি জীৱনত সফলতাৰ পথত, ধনী হোৱাৰ পথত দ্ৰুত গতিৰে আগবাঢ়িব পাৰিব।